হেল্ল আসামিজ, আজি মই ই চিমৰ বিষয়ে ক'ম। ই চিমনো কি হয় বা কেনেকৈ কাম কৰে। তো ই চিম নৰ্মেলি ক'ব গ'লে ইলেক্ট্ৰনিক চিম বা এমেৰেট চিম বুলি কয়। নৰ্মেলি চিম কাৰ্ডবিলাক ফিজিকেল চিম কাৰ্ড হয়, আগৰ পৰাই তেনেকৈ ট্ৰেডিশ্যনেল চলি আহিছে, ইমানটো ডাঙৰ হয়। আজিকালি লাহে লাহে সৰু হৈ আহিছে। তো ইয়াত উপৰিও লেটেষ্ট ই চিম ওলাইছে। ই চিম ক'ব গ'লে আপোনাৰ চিম কাৰ্ড, ফিজিকেল চিম কাৰ্ড নহয়, সেইটো আপোনাৰ ফোন এটাত অলৰেডি থাকে। চিপটো, চিমৰ যিটো চিপ থাকে, সেইটো অলৰেডি ইনবিল্ট থাকে। এতিয়া এপলে ইনিচিয়েট কৰিছে, এপলৰ ফোনত ই চিম আছে, বা বেলেগ ব্ৰেণ্ডৰো থাকিব পাৰে, ওৱান প্লাছৰো থাকিব পাৰে, আই এম নট শ্বৰ। বেলেগ বেলেগ ব্ৰেণ্ডে আজিকালি ই চিম ওলাব ধৰিছে। ই চিম মানে আপোনাৰ ফিজিকেল চিম নালাগে, আপোনাৰ ফোন যেতিয়া কিনে অলৰেডি চিমটো ফোনত লাগি আহে, মানে চিপটো লাগি আহে, আৰু সেইটো আপুনি ছাৰ্ভিচ প্ৰভাইডাৰ বা কেৰিয়াৰ বা নেটৱৰ্ক প্ৰভাইডাৰ, যেনে ইণ্ডিয়াৰ কাৰণে এয়াৰটেল আছে, জিঅ' আছে, ভি আই আছে, সেইবিলাকৰ লগত পেচ কৰি দিয়ে। মানে সিহঁতে নাম্বাৰটো বা নেটৱৰ্কটো সিহঁতে পেচ কৰি দিয়ে। আপোনাৰ এক্সিষ্টিং নাম্বাৰ থাকিলে বা নতুন নাম্বাৰ থাকিলে ই চিমৰ লগত আপুনি এইটো পেচ কৰি দিয়ে। এতিয়া ধৰি লওক বেলেগ বেলেগ আপোনাৰ কানেকশ্যন আছে, জিঅ' কানেকশ্যন আছে, এয়াৰটেল আছে, বা আপোনাৰ ভি আই আছে, সেইবিলাকৰ লগত কেনেকৈ কৰিব। এতিয়া আপোনাৰ এপটো থকাটো ইম্পৰ্টেণ্ট হয়, একচুৱেলি থাকিব লাগে। আপোনাৰ ধৰি লওক এয়াৰটেল এপ আছে, জিঅ' এপ আছে, এপটো ইনষ্টল কৰি তাত আপোনাৰ প্ৰফাইল থাকিব। প্ৰফাইলত আপুনি ইমেইল ছেটআপ কৰি ল'ব পাৰে। আৰু বেলেগ বেলেগ কানেকশ্যনৰ কাৰণে, বেলেগ বেলেগ ছাৰ্ভিচ প্ৰভাইডাৰৰ কাৰণে বেলেগ বেলেগ হেৰি থাকে। আপোনাৰ কানেকশ্যন ই চিম কেনেকৈ লয় তাৰ ষ্টেপছ থাকে, প্ৰচিডিঅ' বেলেগ বেলেগ হয়। এতিয়া এয়াৰটেলৰ কাৰণে এয়াৰটেল ডট ইনত গৈ আপুনি বা গুগলত ছাৰ্চ কৰিব পাৰি ই চিম ফৰ এয়াৰটেল, তেনেকৈ ছাৰ্চ কৰোঁতে আপুনি সেই পাই যাব, লিংকটো পাই যাব কেনেকৈ কৰে। তো ইয়াৰ ষ্টেপছ কেইটা হৈছে, আপোনাৰ প্ৰথমতে এছ এম এছ এটা কৰিব লাগে, ই চিম লিখি ৰেজিষ্টাৰ্ড ইমেইল নম্বৰটো দি স্পেচ দি আপুনি ওৱান টু ওৱানলৈ পঠাই দিয়ক। তাৰপিছত আপুনি মেছেজ পাব। মেছেজ পাই আপোনাৰ তাত ষ্টেপছবিলাক থাকিব, কি কৰিব লাগে, কি কৰিব নালাগে, ইমেইল আইডি যদি ইনভেলিড হয় কিবা আকৌ প্ৰচেছ কৰিব দিব, তেনেকুৱা আপোনাৰ ষ্টেপ বাই ষ্টেপ এই এছ এম এছটো কৰাৰ পিছতে আপুনি ডিটেইলছ পাই যাব। এইটো ই চিম ৰেজিষ্টাৰ্ড ইমেইল নম্বৰ ওৱান টু ওৱান, আৰু ইমেইল নম্বৰটো আপুনি ৰেজিষ্টাৰ কৰি ল'ব লাগে আপোনাৰ কানেকশ্যনত, এপটোত বা প্ৰফাইলত। আপুনি ৱেবছাইটৰ পৰা কৰিব পাৰিব বা এপতো কৰিব পাৰিব, এয়াৰটেলৰ এপত বা এয়াৰটেলৰ ৱেবছাইট গৈ আপোনাৰ একাউণ্টত লগ ইন কৰিব পাৰিব। কিউ আৰ ক'ড পায়, তাত স্কেন কৰিব পাৰি, ইমেইলত কিউ আৰ ক'ডটো আহে, তেনেকৈ কৰে। আৰু এইটো যদি আপোনাৰ জিঅ'ত কৰিব লগা হয়, জিঅ'টো তেনেকৈ প্ৰচেছ, এটা এছ এম এছ কৰিব লাগে, তাৰপিছত আপুনি ষ্টেপছবিলাক পাই থাকে মেছেজত বা ইমেইলত পাই থাকে, কি কি কৰিব লাগে, কি কি কৰিব নালাগে, ই চিম এনেকৈ কৰিব লাগে, এছ এম এছ পঠাব লাগে, গেট ই চিম স্পেচ দি 32 ডিজিটৰ ই আই ডি স্পেচ দি কিনি 15 ডিজিটৰ আই এম ই আই মোবাইল নম্বৰ, মোবাইলৰ আই এম ই আই নম্বৰটো লিখি 199 পঠাই দিব লাগে জিঅ'ৰ কাৰণে। তাৰপিছত আপুনি এছ এম এছ পাই থাকিব, ইনষ্ট্ৰাকশ্যনবিলাক পাই থাকিব। আপুনি যদি দিগদাৰ পায় বা বুজি নাপায় বা কমপ্লেক্স ফিল কৰে, তেতিয়াহ'লে আপুনি ডিৰেক্টলি কাষ্টমাৰ কেয়াৰত ফোন কৰিব পাৰে। এয়াৰটেলে হওক, জিঅ' হওক, বা ভি আই হওক, ডিৰেক্টলি সিহঁতৰ কাষ্টমাৰ কেয়াৰক ফোন কৰি আপুনি ডিটেইলছ জানি ল'ব পাৰে কেনেকৈ কি কৰিবলৈ, সিহঁতে গোটেই প্ৰচিডিউৰটো আপোনাক বুজাই দিব। আৰু ই চিমৰ ফেচিলিটি বহুত ভাল একচুৱেলি, কাৰণ আপোনাৰ ফোনটো হেৰাই গ'লেও আপুনি ক'ত আছে নাছে আপুনি প্ৰথমতে ডিটেক্ট কৰিব পাৰিব, লোকেট কৰিব পাৰিব। তাৰপিছত চবতকৈ ডাঙৰ উপযোগীটো হৈছে আপোনাৰ ফোনত স্পেচ ৰিডিউচ কৰা। ফোনটো জানে কম্পেক্ট হয়, সৰু হয়, তাত এনে চিম এটা সোমোৱাৰ কাৰণে স্পেচ লাগে। তো স্পেচটো সেই ঠাইখিনি বচাবৰ কাৰণে বা সেই ঠাইখিনিত বেলেগ বেলেগ চিপ সোমাবৰ কাৰণে ই চিমবিলাক ওলাইছে। মানে আৰু চিমবিলাক কেতিয়াবা হেৰাই যায়, ভাঙি যায়, কিবা হয়, তো বহুত কথা ভাবি চিন্তি টেকন'লজি ডেভেলপ কৰি ই চিম ফিচাৰটো ওলাইছে। তো ই চিমত আপুনি টেনশ্যন ল'ব নালাগে, আপোনাৰ যোনটো ছাৰ্ভিচ প্ৰভাইডাৰ থাকে সিহঁতৰ ছাৰ্ভিচ প্ৰভাইডাৰ নেটৱৰ্কৰ লগত আপোনাৰ চিমটো ৰেজিষ্টাৰ্ড হৈ যায়, পেচ হৈ যায়, তাৰ পৰা আপুনি কানেকশ্যন ল'ব পাৰে। সেইটো চিম আপুনি মোবাইলত দেখা নাপায়, গমো নাপায় আপোনাৰ চিমটো আছে নে নাই, আপুনিহে জানিব আপোনাৰ ফোনত ই চিম আছে নে নাই, বেলেগে নাজানে। তো কানেকশ্যনটো নেটৱৰ্কৰ লগত ডিৰেক্টলি থাকে, ফিজিকেল চিম নালাগে, আপুনি ক'ৰবাত দোকানত গৈ চিম কিনিব নালাগে সেইটোৰ কাৰণে। বা আপোনাৰ যদি এক্সিষ্টিং চিম আছে তেতিয়াহ'লে আপুনি সেইটো পেচ কৰিব পাৰে, ফিজিকেল চিমটো আপুনি পেলাই দিব পাৰে, ফিজিকেল চিমটো কামত নালাগে তেতিয়া আৰু। তো আজিকালিতো মোবাইলবিলাকত নৰ্মেলি ডুৱেল চিম থাকে কিছুমানত, এইটো আইফোন 12 হয়, 12ত আপোনাৰ এটা ই চিম থাকিব, এটা ফিজিকেল চিম থাকিব।
প্ৰচেছবিলাক তেনেকৈ আৰু এছ এম এছ কৰিব লাগে আপোনাৰ মোবাইল আপোনাৰ ইমেইল নম্বৰ ইমেইলটো কানেকশ্যন প্ৰভাইডাৰত বা নেটৱৰ্ক প্ৰভাইডাৰৰ লগত প্ৰফাইলত ৰেজিষ্টাৰ্ড হ'ব লাগে, তাৰপৰা আপুনি গোটেই ডিটেইলছ ইমেইলত পাই যাব। তো মই যেতিয়া ছেটআপ কৰিছিলোঁ তেনেকৈ কৰিছিলোঁ, ইয়াৰ ছেটিংছত গৈ কিনি ডাটা মোবাইল ডাটা ছেটিংছত গৈ কিনি তাত আপোনাৰ প্ৰফাইল এটা থাকে, তাত এড কৰিব লাগে নম্বৰটো, তো বাকীখিনি অট'মেটিকলি হৈ যায়, এক্টিভেট হৈ যায়। তো বেছি সময় নালাগে, ই চিম এটা ল'বৰ কাৰণে আপোনাৰ এদিনতো হৈ যায়, এদিনত মানে আপোনাৰ 3-4 ঘণ্টাৰ ভিতৰত কমপ্লিট হৈ যায়। আজিকালি চাগে আৰু ফাষ্ট কৰিছে, মই কৰিছিলোঁ 6 মান্থ হৈ গ'ল। তো ই চিমবিলাকৰ ফেচিলিটি বহুত ভাল, আপোনাৰ এক্সট্ৰাকৈ চিম ভৰাব নালাগে, চিম ইজেক্টৰ প্ৰয়োজন নহয় ই চিমৰ কাৰণে, স্পেচ বচায় মোবাইলত, নতুন টেকন'লজি হয়, আপগ্ৰেডেড হয়, তো ফিচাৰ্ছ হয় নতুন এটা। তো ই চিমৰ বিষয়ে আপুনি বাকী ডিটেইলছ জানিব হ'লে আপুনি গুগলত বা যিকোনো চাৰ্চ ইঞ্জিনত গৈ চাব পাৰে। তো আপুনি নৰ্মেলি যিকোনো চাৰ্চ ইঞ্জিনত গৈ কিনে আপুনি তেনেকৈ চাৰ্চ কৰিলে হ'ল ই চিম বুলি ডিটেইলছ পাই যাব আপুনি। ই চিমৰ বিষয়ে গোটেই পঢ়ি ল'ব পাৰিব, কেনেকুৱা হয় কি হয়, চিমবিলাক কেনেকৈ আপগ্ৰেড হৈছে, প্ৰথমতে ইমান ডাঙৰ আছিল, পিছত সৰু হ'ল, আৰু হ'ল মিনি হ'ল, মাইক্ৰ' হ'ল, তেনেকুৱা এতিয়া ই চিম লেটেষ্ট টেকন'লজি হয়। তো এয়াৰটেলত কেনেকৈ কৰিব পাৰি, জিঅ'ত কেনেকৈ কৰিব, এইবিলাক ডিটেইলছো পাই যাব। এইটো ভি আইৰ কাৰণে কেনেকৈ কৰিব পাৰে, ভি আইৰো ষ্টেপছবিলাক ইয়াত দিয়া আছে অলৰেডি, এই এছ এম এছ কৰিবলৈ ষ্টেপ 1, ষ্টেপ 2 তেনেকৈ দিয়া আছে, পঢ়ি ল'ব পাৰিব। এছ এম এছ লিখিব লাগে, ই চিম লিখি ই এনেকৈ ই টু স্মল লেটাৰত এছ আই এম কেপিটেলত লিখি স্পেচ দিব লাগে, ৰেজিষ্টাৰ্ড ইমেইল নম্বৰটো লিখি 199ত পঠাই দিব লাগে। তাৰপিছত আপুনি ইমেইল ইমেইলত বা মোবাইলত ষ্টেপবিলাক পাই যাব, কি কি নেক্সট ষ্টেপ কি কৰিব লাগে, স্কেন কোড পাই যাব ইমেইলত, তাৰপৰা স্কেন কৰিব লাগে মোবাইলটোৰে, বাকীখিনি অট'মেটিকলি আপোনাৰ মোবাইলৰ ছেটিংছত ডাটা ছেটিংছত সেই নম্বৰটো যিটো নম্বৰৰ কাৰণে আপুনি ই চিম লৈ আছে সেইটো নম্বৰটো পেচ হৈ যায়, এক্টিভেট হৈ যায়। মানে তেনেকৈ কৰে, কিবা অসুবিধা পালে কাষ্টমাৰ কেয়াৰত ফোন কৰিব পাৰে, ইমেইলতো ৰিপ্লাই কৰিব পাৰে। তো তেনেকৈ আৰু। তো আশা কৰোঁ ই চিমৰ বিষয়ে অলপ আইডিয়া পাইছে চাগে, ইমান টেনশ্যন ল'ব নালাগে, ফোন ল'লে আপুনি ই চিম নৰ্মেলি এনেই গমেই পাই যাব, বা য'ৰ পৰা ফোনটো লয় সিহঁতৰ তাত সুধিলেও আপোনাক গোটেই ডিটেইলছ কৈ দিব, কেনেকৈ কৰিব লাগে কি কৰিব লাগে সিহঁতো বুজাই দিব, পাৰিলে সিহঁতেও হেল্প কৰি দিব পাৰে আপোনাৰ তাত চিমটো এড কৰি লোৱাত। তো সেয়া নতুন টেকন'লজি হয় ই চিমৰ আৰু আপগ্ৰেডেড হয়। তো এইখিনি ক'লোঁ ই চিমৰ বিষয়ে, বেলেগ জানিবৰ কাৰণে আপোনাৰ ইণ্টাৰনেটটো ভৰাল হয় ইনফৰ্মেশ্যনৰ পাই যাব। তো মই ভাবোঁ অসমবাসীৰ কাৰণে ইমানটো ইনফৰ্মেশ্যন মই দিলোঁ, অলপ যাতে বেছিকৈ বুজি পায়, বাকীখিনি চাই ল'ব, কিবা অসুবিধা পালে বা কিবা বুজি নাপালে কমেণ্টছত লিখিব পাৰে, মই সেইখিনি ডাউট ক্লিয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ ভিডিঅ'।